Hey everyone, Namaskar, welcome back to my YouTube channel. Friends, I am Ula Hisu, I am here in Mela Suli, I am here in Mela Suli. कुछ लगा हुआ है कुछ नहीं लग रहा है हमको तो कुछ होता तो गाड़ियां वाड़ियां खड़ी रहती ना क्या हां लग तो रहा है हे फ्रेंड्स हुरी आहिलो मेला काली बोले हे होल आरो मु बहुत बेला लागिस कोसा मु भाग मेरा ना इते कोचा भाबिसु घुरी आसु याते Hey friends, our silpa gramat mela suli asile ami gome na pam mela boli jua kali he hol aru ghuri ailu ami ite tar pura aru usorte lulu mall aru bhabilu lulu mall te huma bolo amar logote apalgo ko loi jao to eta ami lulu mall kale ulai asu mo height iman khuru mammi dekha na pao e vlog e ah eta ami lulu khuma friends amari matte gari khuchu mai dilo Hi friends. I have a video on the video. So friends, I am going to show you how to do this mall. I am going to show you how to do this এদিনতেস গুটি মল ঘুরি সম্পূর্ণকৈ হেক কৰাটো অসম্ভৱ আৰু ইয়াতে প্ৰায় সকলো ব্ৰেণ্ডেই ইয়াতে এভেলেবল আছে আৰু ইয়া ঠায়ে ঠায়ে সেলফি পইণ্টটো বনাই দিছে মানুহৰ আসলে বজাৰ কৰাতকৈ ফুৰিবলৈহে আহে ইয়াতে বেছিকৈ So friends, I'm going to see Lulu Mall guitar thaka Lulu hypermarket. Aru ei Lulu hypermarket khon okole ekhon mall somane dangor hobo. Aru pray sokolo bostu iyate pua jay. Bolokson baro bitor le goi saus ki ki pua jay baro iyate. বেলে ফলে ঘুরি না থাকলে যেহেতু দেরি হয়েছে আর ভাগর লাগিছে ঘুরি ঘুরি হাতত টলি এখন ললো আর হাত পাচলি ফলে আগ পাইলো আর এয়া কুমুরা দেখা পায় মনটো ভাল লাগি গল যেহেতু এনে বাকি বেলেগ মার্কেটত এবো পাবলে অলপ টান মল চললে আহিলে কুমুর সুমুর গুটিকলে পোয়া যায় তো এয়া কুমুরা টুকু ললো আর এয়া ধনিয়া নিছনাই দেখিলো হাকে বি কি হয় না জানো পাত কিটা কিন্তু একদম ধনিয়া নিছনাই কুনি সাওতে কিন্তু গন্ধটো ধনিয়া নিছনা না একো গন্ধে না আসলতে নললো থৈ দিলো আৰু মামে কি হৈছে পকৰাটো খালে মইতো ৰোল খাবলৈ মন কৰিছিল আৰু খোৱা বস্তু কেইটামান বজাৰ কৰি লুলু হাইপাৰমাৰ্কেটৰ পৰা ওলাই আহিলোঁ আৰু এয়া হৈছে আদা লক্ষ্ণৌই চিকেন কাৰীৰ এটা ফেমাছ ব্ৰেণ্ড
ইমান যে আমি শপিং কৰিলোঁ তো মতে কোনো বাস্কেটবল লৈছোঁ কালি অনা কাপোৰ এইযোৰ কালি মলৰ পৰা আনিছিলোঁ এই কাপোৰযোৰ নাইকাৰ শ্ব'ৰুমৰ পৰা আৰু এতিয়া ওলাইছোঁ মই বাবুৰ স্কুলত যাবলৈ পেৰেণ্ট টিচাৰ মিটিং আছে হেই ফ্ৰেণ্ডছ কালি লুলু মলৰ পৰা কাপোৰযোৰ আনিছিলোঁ ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ নাইকাৰ শ্ব'ৰুমৰ পৰা লৈছিলোঁ 50% ডিছকাউণ্ট আছিলে বাবে মই পালোঁ 2799 ফ্ৰেণ্ডছ আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ চাই ভাল লাগিব আকৌ লগ পাম অন্য এটি নতুন ভিডিঅ'ত তেতিয়ালৈকে বাই বাই